সাবেক খুঁজিছিল নিদিলে, বাইকখনকেই উঠাই নিলে, বাইকতেই তুলি নিলে নতুন বাইক। মার্চৰ শেষত দেখা যায় প্ৰাইভেট বেংকে ঋণ লোৱা গ্ৰাহকৰ ক্ষেত্ৰত কঠোৰ হৈ পৰে। নিয়মীয়া ঋণ পৰিশোধ কৰিব নোৱাৰিলে যেন কোনো দয়া নাই। ঔৰংগাবাদৰ তেনে এক ঘটনা এতিয়া ভাইৰেল। চাওক কেনেকৈ ফাইনেন্সৰ কৰ্মচাৰীয়ে গ্ৰাহকৰ নতুন দুচকীয়া বাহনখন উঠাই লৈ আনিলে। বাইকত বাইক উঠাই নিয়াৰ বাবে ভিডিঅটো ভাইৰেল হৈ যদিও ওলাই পৰে প্ৰকৃত কাৰণ। এজন কৃষকে EMI-ত বাইক ক্ৰয় কৰিছিল, নিয়মীয়া কিস্তি দিয়াত ব্যৰ্থ হৈছিল, যাৰ পৰিণতি এয়া। আপুনি হয়তো ভাবিছে কিয় বাইকখন চলাই লৈ নাহিলে, বাইকতে কিয় উঠাই আনিলে। কাৰণ গ্ৰাহকো আকুৰ গুজ, নিদিও বুলি ফাইনেন্সৰ কৰ্মচাৰীৰ হাতত তুলি নিদিলে চাবি। খঙতেই বেংক কৰ্মচাৰীয়ে উঠাই আনিলে বাইকখনকে। লৈ অনাৰ ব্যৱস্থা নাছিল বাবে বাইকতেই উঠাই আনিলে নতুন বাইকখন। আৰু ছ'চিয়েল মিডিয়াত হৈ পৰিল ভাইৰেল। ন্যাশনেল ডেস্ক, Chinese.